নমস্কার, জুন্তি ব্লগছৰ সমূহ বন্ধু বান্ধৱীসকলক স্বাগতম জনাইছোঁ। বৰ্তমান মই উপস্থিত আছোঁ মৰিগাঁও জিলাৰ দলবাৰী গাঁৱত, আৰু এই দলবাৰী গাঁৱৰ নিচেই কাষতেই এইটো হৈছে মৰিগাঁও নগাঁও ৰোড, আৰু মৰিগাঁও নগাঁও ৰোডৰ নিচেই কাষতেই হৈছে ছেকেণ্ড হেণ্ড বাইক ডিলাৰ। আৰু এই ছেকেণ্ড হেণ্ড বাইক ডিলাৰত আজি মই দেখুৱাম আপোনালোকক কেনেকুৱা কেনেকুৱা ধৰণৰ ইয়াত বাইক আছে, কিমান ল' প্ৰাইচ আছে ইয়াত, সম্পূৰ্ণ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে দেখিবলৈ পাব। যদি আপোনালোকে এই ভিডিঅ'টো চাই আছে তেনেহ'লে এটা লাইক কৰিব, আৰু আমাৰ চেনেলত যিসকল নতুনকৈ বন্ধু বান্ধৱী আছে তেওঁলোকে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈকে একেবাৰে নাপাহৰিব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এই ছেকেণ্ড হেণ্ড বাইক ডিলাৰৰ যিজন স্বত্বাধিকাৰী তেওঁলোকৰ কথা পতাই দিম। এই বাইকবোৰ তেওঁলোকে কিমান প্ৰাইজত ৰাখিছে, কিমান ল' প্ৰাইজত ৰাখিছে, ইঞ্চুৰেঞ্চ কিমান, আৰু কাগজ পত্ৰ নথি পত্ৰৰ পৰা আদি কৰি সকলোখিনি আপোনালোকে লৈ পাব। আহক, প্ৰথমতে আপোনাক জুন্তি ব্লগ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। এখন কিমান কিলোমিটাৰমান চলিছে বৰ্তমান? 25,000। এখন প্ৰাইচ কিমানমান ৰখা হৈছে? প্ৰাইচটো 35 লগোৱা গৈছে, তাৰপৰা ডিস্কাউণ্ট হ'ব নিশ্চয়। একে বৰ্তমান যিমানখিনি বাইক আছে একে লয়েষ্ট কিমান? লয়েষ্ট আপোনাৰ একেবাৰে 15,000 টকা আছে। 15,000 টকা স্কুটি পোৱা? 15,000 পৰা 15,000 বাইকো আছে আপোনাৰ। আচ্ছা, ইয়াতে কোনো ইঞ্চুৰেঞ্চৰ ফেচিলিটি? এভ্ৰিথিং ইঞ্চুৰেঞ্চ ইয়াৰ পৰা কৰি দিয়া। ডাউন পে'মেণ্ট বুলিবলগীয়াটো ইয়াতো নাই চাগে? তেনেকুৱা নাই, কাগজ পাতি চব কৰি দিয়া যাব, আৰু ইঞ্চুৰেঞ্চ উইদিন 2 মিনিটছত আপডেট কৰি দিয়া। কিমান কিলোমিটাৰ চলিছে এখন? এখন আপোনাৰ 25,000 সামথিং। কিমান চনৰ হৈছে এখন? 2016ৰ হয়। ডিজিটেল মিটাৰ এখন নহয় জানো? আৰু নেক্সট কোনখন দেখাব? এখন য়ামাহা। এখন কিমান কিলোমিটাৰমান চলিছে? 50,000। চব ডিজিটেল কেমেৰা নে ডিজিটেল? মেনুৱেল হয়। এখন কিমানমান প্ৰাইচ দেখিছে? 45,000। নেক্সট আহিছোঁ গ্লেমাৰ, সেই গ্লেমাৰ এখন 2014। এখন কিমানমান ৰাখিছে প্ৰাইচটো? 48,000। নেক্সট আহিছোঁ এখন হিৰো ছুপাৰ স্প্লেণ্ডাৰ, নে 2018ৰ। এখন কিমান কিলোমিটাৰমান গৈছে? 22,000 চলিছে। এখনৰ প্ৰাইচ কিমানমান ৰখা হৈছে? 65,000। আৰু নেক্সট আছে এখন হিৰো গ্লেমাৰ হয়, এখন কিমানমান ৰখা হৈছে? 50,000। এখন কিমান চনৰ আছিলে? 2015ৰ। আৰু নেক্সট আছে এখন পেচন, নে পেচন প্ৰ। এখন কিমান চনৰ আছিলে? 2014ৰ। কিমান কিলোমিটাৰমান গৈছে এখন? 27,000। এখন প্ৰাইচ কিমানমান ৰখা হৈছে? 36,000। নেক্সট আমি কোনখন যাম এতিয়া? আপাচি। এখন কিমান কিলোমিটাৰমান গৈছে বৰ্তমান? 27,000। এখন প্ৰাইচ কিমানমান ৰখা হৈছে? 75,000। নেক্সট আমি কোনখন যাম এতিয়া? 220 হয়, মই দেখাই আছোঁ আপোনালোকক, এখন আছে 220। এখন কিমান কিলোমিটাৰমান গৈছে বৰ্তমান? 40,000। এইটো কিমানমান প্ৰাইচ ৰাখিছে এখন? 65,000। হয়, ভাল লাগিছে এখন। ইঞ্জিনটো চিলিং আছে? চিলিং। নেক্সট কোনখন যাম? অঁ হুণ্ডা। 30,000 চলিছে। গুৱাহাটী ষ্টেচন, এখন
কিমান মান রাখা আছে প্রাইস 35000 35000 নেক্সট আইছো এখন লৈ হুন্ডা এখন কিমান কিলোমিটার গৈছে আপোনাৰ রানিং হৈছে 75000 রানিং হৈছে কিমান এখন 2013 14 ৰ মডেল হ'ব মৰিগাঁও ষ্টেচন হয় মৰিগাঁও ষ্টেচন এখন কন্ডিশনটো ভাল কিন্তু প্রাইস 25000 লগোৱা গৈছে ডিসকাউন্ট হ'ব নেক্সট আইছো এখন লৈ হিৰো হয় 2014 বাইক হয় এখন আৰু আপোনালোকে আহিলে এখন মানে লৈ যাব পাৰিব খুব ভাল কন্ডিশন হৈ আছে ডিজিটেল মিটাৰ চাগে নেক্সট আমি কোনফালে যাম হিৰো হুন্ডা সুপাৰ স্প্লেণ্ডাৰ আৰু এখন হৈছে গ্লেমাৰ আচ্ছা কোনখন কিমান প্ৰাইচ ৰাখিছে সেইখন কিমান কিমান চনৰ হৈছে এখন 2008 কিমান কিলোমিটাৰমান চলিছে অনলি 36 আৰু এইখন 40,000 ভাল হৈ আছে গাড়ীখন এখন কিমান কিলোমিটাৰমান চলিছে বৰ্তমান এখন কিমান চনৰ আছিলে কিমান বছৰ হৈছে কিমান প্ৰাইচ ৰাখিছে এখন 30,000 নেক্সট চাইছো এখন এখন কিমান ৰাখিছে প্ৰাইচটো হিৰো হুন্ডা পেছন প্লাছ হয় এইটো আপোনাৰ 2006 মডেল হয় 2006 এইটো প্ৰাইচ কিমান ৰাখিছে এখন আপোনাৰ 15,000 আৰু এখন টিভিএছ জিএলএক্স এখন 2006 চনৰ এখনো 15,000 লগোৱা গৈছে ডিছকাউণ্ট হ'ব নিশ্চয় এখন কিমান কিলোমিটাৰমান গৈছে বাৰু ৰানিং 78,000 নেক্সট আইছো আমি এখন হ'লে টিভিএছ হেক্টৰ এখন এলোইন মডেল তাৰ ভালে আছে এখনৰ কিমান চনৰ আছিলে এখন আপোনাৰ 2006-07 এখন কিমান কিলোমিটাৰমান গৈছে এখন আপোনাৰ ৰানিং হৈছে 61,000 কিমানমান ৰাখিছে প্ৰাইচ প্ৰাইচ এখন 17,000 ৰাখিছে প্ৰাইচ হয় ঠিক আছে আৰু এখন পালচাৰ 180 আৰু এখন এখন প্ৰাইচটো কিমান ৰাখিছে কিমান কিলোমিটাৰমান গৈছে এখন আৰু এখন নেক্সট আহিছোঁ এখন হিৰো হুন্ডা কৰিশ্মা হয় ইঞ্জিন ভালে আছে চিলি ইঞ্জিন হয় তাৰ ঠিকেই আছে কাগজ পাতি অ'কে আছে গোটেই এখন কিমান কিলোমিটাৰমান গৈছে ডিজিটেল মিটাৰ 40,000 কিমান ৰাখিছে প্ৰাইচ 35,000 বৰ্তমান ইমানখিনি দেখালোঁ নহয় জানো আৰু চেনেল আমি নেক্সট এটা ভিডিঅ' লগ পোৱা আশাৰে আজিলৈ ভিডিঅ'টো ইমানতে সামৰি মাৰিছোঁ জয় অসম জয়